আমি জানো জেএনভি টেস্টৰ কি থাকে, তিনিটা পাৰ্ট থাকে। প্ৰথম পাৰ্টটো হৈছে কি, মেণ্টেল এবিলিটি টেষ্ট। এই পাৰ্টত থাকে 40টা প্ৰশ্ন আৰু 50 মাৰ্ক থাকে। ঠিক সেইদৰে ছেকেণ্ড পাৰ্টত থাকে পাটিগণিত, যাক এৰাইথমেটিক টেষ্ট যিটো থাকে, সেইটোত কি থাকে, মুঠ 20টা প্ৰশ্ন থাকে, 25 মাৰ্ক। আৰু 3 নম্বৰ পাৰ্টটো হৈছে কি, আমাৰ ভাষা জ্ঞান লেংগুৱেজ, এইটোত থাকে আমাৰ 20টা প্ৰশ্ন, 25 মাৰ্ক। চ' আজি মই এই পাটিগণিত পাত্ৰৰ এই প্ৰশ্নকেইটা, 2020ৰ প্ৰশ্নকেইটা আলোচনা কৰিম বা বুজাই দিবলৈ চেষ্টা কৰিম। আৰু বুজাত যদি কিবা অসুবিধা হয় তেনেহ'লে মোৰ কমেণ্ট বক্সত জনাব। আৰু চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে থকা বেল আইকনটো অল কৰি দিব। চ' আৰম্ভ কৰোঁ। এই পাটিগণিত পাত্ৰৰ কি থাকে যে 40 নম্বৰলৈকে কি থাকে, আমাৰ মেণ্টেল এবিলিটি টেষ্টৰ প্ৰশ্ন থাকে। গতিকে 41 মানে 41ৰ পৰা 60 এই 20টা কি থাকে, আমাৰ গণিতৰ থাকে। এই এৰাইথমেটিক পাত্ৰ প্ৰথমতে কি থাকে, এটা নিৰ্দেশনা দিয়া থাকে কি, যে প্ৰতিটো প্ৰশ্নৰ বাবে এ বি চি আৰু ডি চাৰিটা সাম্ভাৱ্য উত্তৰ দিয়া হৈছে। ইয়াৰ ভিতৰত মাত্ৰ এটা শুদ্ধ উত্তৰ। চ' শুদ্ধ উত্তৰটো বাছি উলিয়াই আৰু আমাৰ চিত্ৰত প্ৰতিটো প্ৰশ্নৰ এগেইনষ্টত থকা চাৰিটাকে এ বি চি ডি জি বল পেনেৰে কি কৰা, সেইখিনি ডাৰ্কেন কৰা। চ' এতিয়া প্ৰথম প্ৰশ্নটো আৰম্ভ কৰোঁ। দিয়া থাকে যে ইফ দ্য নাম্বাৰ বি ইজ 10% লেছ দেন এনাদাৰ নাম্বাৰ চি, তাৰমানে কি কৈছে, যদি বি নম্বৰটো কি হয়, বি সংখ্যাটো কি হয়, চিতকৈ 10% কম হয় এণ্ড চি ইজ 5% মোৰ দেন 150, আৰু চি সংখ্যাটো কি হৈছে, 150তকৈ 5% বেছি, তেনেহ'লে বি সংখ্যাটো আমাৰ কিমান হ'ব। ইয়াত তিনিটা অপশ্যন দিয়া আছে, গতিকে আমি কৰি চাওঁ। প্ৰথমতে কি হৈছে যে আমি চি ইজ 5% মোৰ দেন 150, তাৰমানে এইখিনি উলিয়াই লওঁ। প্ৰথমতে আমি কি কৰিম যে 150 5% কিমান হ'ব, 150 × 5% এইটো কাটি দিয়ে, তাৰপিছত এইটো কাটিলে কিমান, দুইবাৰ যাব একবাৰ, তেনেহ'লে কি হ'ল 115/2, তেনেহ'লে 7.5। চ' আমাৰ কি হ'ব, চি হ'ব কিমান, 150 + 7.5, তাৰমানে 157.5। এবাৰ কৈছে কি, বি হৈছে 10% কম, গতিকে ইয়াৰ আমাৰ 10% 157.5ৰ 10% কিমান হ'ব, 10% হ'ব 100 দিয়া, এইটো কাটি দিয়া, তাৰমানে এক ঘৰ আগুৱাই যাব 15.75, এইখিনি হ'ব কম। গতিকে আমাৰ বিটো কি হ'ব, যে এই আমাৰ চিতকে, চি হ'ল 157.5, ইয়াতকৈ কি হ'ল আমাৰ এইখিনি কম, তেনেহ'লে 15.75 মাইনাছ কৰি দিয়া, কিমান ওলাব, 141.75। চ' আমাৰ শুদ্ধ উত্তৰটো হ'ব ডিটো। ইয়াত কোৱেশ্চনটো দিয়া থাকিব, এ বি চি তিনিটা থাকিব, ডি যিটো থাকিব সেইটো আমাৰ ডাৰ্কেন কৰিব লাগিব। চ' 42 নম্বৰটো কি দিয়া আছে, দ্য ছাম অফ এ চি এফ এণ্ড এল চি এম অফ 45, 60, 75 ইজ, তাৰমানে কি দিয়া আছে, আমাৰ এই 45, 60 আৰু 75 এই তিনিটাৰ আমাৰ কি, গচা ও আৰু লচাগুৰ যোগফল উলিয়াব লাগে। প্ৰথমতে আমি এইটো লচাগু উলিয়াই চুটি নিয়মেৰে উলিয়ালে কেনেকৈ হ'ব, 45, 60, 75। চ' এবাৰ তিনিৰে দিলে কিমান হ'ব, 3 15 বাৰ যাব, 3 দিলে 16, এইটো হ'ব 25। তাৰপিছত আমি কিহে দিওঁ, 5ৰে দিলে 3 বাৰ 4 বাৰ, তাৰপিছত 5। চ' আমাৰ কিমান হ'ল, এইকেইটা আমি এতিয়া পূৰণ কৰি চাওঁ, লচাগু কিমান ওলায়, লচাগু কিমান ওলাব, 3 × 5 × 3 × 4 × 5, এইটো কেইটা পূৰণ কৰিলে কিমান ওলাব, 15, তাৰপিছত হ'ল আমাৰ কিমান, 45, চ' 45 × 20 কিমান ওলাব, আমাৰ 900। লচাগু কিমান হ'ল, আমাৰ 900, আৰু গচা উ হৈছে তোমাৰ এই তিনিওটাৰে যিটো আমাৰ সাধাৰণ উৎপাদক হ'ব লাগে, এইখিনি হ'ব আমাৰ গচা উ, গতিকে কি হ'ল 15, 900 + 15 কিমান হয়, 915 হ'ব। গতিকে শুদ্ধ উত্তৰটো কোনটো হ'ব, আমাৰ
915 ওলাব গটিকে এনেকে আমি কি করে ওলাব পারিম তার পিছৰটো কি আছে আমাৰ 43 নম্বৰ প্ৰশ্নটো দিয়া আছে কি আমাৰ যে দা ভ্যালু অফ 0.9 ডিভাইডেড বাই 0.3 ইনটু 0.3 সো এটো কেনেকে হ'ব সব যে বদমাছ রুল মতে যদি আমি কৰিব যাওঁ 0.9 মাইনাস এইখিনি কিমান ওলাব 0.9 এইটো ডিভাইডেড বাই এইটো 939 হ'ব দুই ঘৰ হ'ব গতিকে ইফালে এনেকে হ'ব তাৰপিছতো চাওক কি হ'ব আমাৰ এইটো কি হ'ব 0.9টোক আমি কি লিখিব পাৰোঁ 0.9টোক আমি 9/10 লিখক এইটো আৰু যদি আমি কি কৰি হয় ডিভাইডেড বাই এইটো 9/100 হ'ব এতিয়া চাওক আমি কি কৰোঁ যে 9/10 ইনটু এইটো কিমান হ'ব পূৰণ দিয়া লাগে ওলটি যাব গতিকে 100/9 হ'ব গতিকে এইটো শূন্য এইটো কাটি দিয়া তাৰপিছত 9/9 কাটি দিয়া এইটো কিমান ওলাল আমাৰ 10 ওলাল চ' এইটো আমাৰ কি ওলাব 10 গতিকে কোনটো শুদ্ধ হ'ব আমাৰ ডি নম্বৰটো শুদ্ধ হ'ব তাৰপিছত চাওক আমাৰ যদি আছে 44 নম্বৰটো প্ৰশ্ন দিয়া আছে কি আমাৰ যে হোৱাট উইল বি দ্য ডিফাৰেঞ্চ বিটুইন দ্য গ্ৰেটেষ্ট 6 ডিজিট নাম্বাৰ এণ্ড দ্য গ্ৰেটেষ্ট 5 ডিজিট নাম্বাৰ তাৰমানে কি ওলাব দিছে পাৰ্থক্য উলিয়াব দিছে বিয়োগ কৰিব দিছে কাৰ মাজত গ্ৰেটেষ্ট 6 ডিজিট নাম্বাৰ মানে ছটা অংগৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা 1, 2, 3, 4, 5, 6 আৰু কি কৰিব দিছে দ্য গ্ৰেটেষ্ট 5 ডিজিট নাম্বাৰ চ' গ্ৰেটেষ্ট 5 ডিজিট নাম্বাৰ কি আপোনাৰ 5টা 9 হ'ব বিয়োগ কৰিব দিছে পাৰ্থক্য ডিফাৰেঞ্চ মানে পাৰ্থক্য উলিয়াব দিছে গতিকে 9 দি পেলাই কেইটা শূন্য হ'ব 1, 2, 3, 4, 5টা ওলাব গতিকে কোনটো হ'ব আমাৰ এই ডি নম্বৰটো শুদ্ধ উত্তৰ হ'ব বুজি পালা চাগে তাৰপিছতটো আমাৰ আছে কিমান 45 নম্বৰটো কি দিয়া আছে চোৱা এইটোত আছে কি যে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন দ্য গ্ৰেটেষ্ট 7 ডিজিট নাম্বাৰ এণ্ড দ্য স্মলেষ্ট 4 ডিজিট নাম্বাৰ এইটো পাৰ্থক্য উলিয়াব দিছে কাৰ কাৰ মাজত উলিয়াব দিছে যে গ্ৰেটেষ্ট 7 ডিজিট নাম্বাৰ তাৰমানে 9, 9, 9, 9 কেইটা অলপ 7টা লিখিব লাগিব 5, 6, 7 আৰু স্মলেষ্ট 4 ডিজিট নাম্বাৰ আৰু স্মলেষ্ট 4 যে সৰু সংখ্যা চাৰিটা অংকৰে লিখিব পৰা কিমান হ'ব যে 3টা শূন্য আৰু 1 দিব লাগিব গতিকে মাইনাছ কৰি ডিফাৰেঞ্চ মানে মাইনাছ ওলাব দিছে গতিকে কিমান হ'ব 1, 2, 3 আৰু ইফালে মাজৰটো 8 হ'ব ইফালে 3টা 9 হ'ব তাৰমানে কোনটো হ'ব তেনেহ'লে এই ডি নম্বৰটো শুদ্ধ উত্তৰ হ'ব তাৰপিছততো দিয়া আছে কি আমাৰ যে অমিত বট এ টেবুল ফৰ ৰুপিজ 1200 তাৰমানে কি কৈছে অমিত নামৰ এজনে কি কৰিছে এটা টেবুল কিনিছে কিমান দি 1200 টকাত কিনিছে এণ্ড স্পেণ্ড 201 ৰিপেয়াৰ আৰু ৰিপেয়াৰ কৰোঁতে কিমান খৰচা হৈ গৈছে আমাৰ 200 হৈছে গতিকে কি হ'ল হি চল্ড ইট ফৰ 1680 আৰু কিমানত বিক্ৰী কৰিছে যে 1608 বিক্ৰী কৰিছে তেনেহ'লে চাওক আমাৰ কিনা দাম কিমান পৰি গ'ল কিনা দাম কিমান পৰি গ'ল এই 1200 আৰু আমাৰ কি ৰিপেয়াৰিঙত কিমান গ'ল 200 গতিকে টোটেল 1400 কিনা দাম হ'ল আৰু কি কৰিছে বিক্ৰী কৰিছে কিমানত বিক্ৰী দাম কিমান হ'ল আমাৰ 1680 টকা ইমান আছে তেনেহ'লে আমাক কি উলিয়াব দিছে লাভ হ'লনে লছ হ'ল তেতিয়াহ'লে যদি বেছি দামত বিক্ৰী কৰিছে তেনেহ'লে কিমান হৈছে আমাৰ লাভ হৈছে কিমান লাভ হৈছে 1680 মাইনাছ 1400 কিমান হ'ব 280 এইখিনি হ'ল লাভ কিন্তু আমাক উলিয়াব দিছে কি পাৰ্চেণ্টেজ উলিয়াব দিছে পাৰ্চেণ্টেজ মানে আমাৰ 280 আমি কিমানৰ মাজত লাভ হ'ল বোলে আমাৰ দিয়া আছিল কিমান যে 1400 ইমান টকাৰ মাজত কিমান লাভ হৈছে আমাৰ 280 চ' পাৰ্চেণ্টেজ উলিয়াব দিলে কি কৰিব লাগিব আমাৰ 100 দি পূৰণ দিব লাগিব এতিয়া আমি কি কৰোঁ এই শূন্যত এই শূন্য কাটি দিওঁ এই শূন্যত এইটো কাটি দিলোঁ এইটো কাটিলে কিমান ওলাব 1428ৰ মাজত দুইবাৰ আৰু শূন্য কিমান পাৰ্চেণ্ট হ'ল তেনেহ'লে আমাৰ 20% হ'ল গতিকে পাৰ্চেণ্টেজ আমাৰ প্ৰফিট পাৰ্চেণ্টেজ কিমান হ'ব 20% চ' বুজি পালে চাগে যে আমাৰ সদায় কি হ'ব লাভ হ'ল নে লছ হ'ল এইটো কিনা দামৰ ওপৰতহে নিৰ্ভৰ কৰিব যিহেতু ইয়াত কি হৈছে আমাৰ
ষোল্লশ আশি টকাত বিক্রি করেছে আর কিনিছে কিমান আমার কিনা দামর 1200 টাকা আর রিপেয়ারিং কিমান হয়েছে আমার 200, গতি সব মিলে আমার কিনা দামত পড়ব খরচা হয়েছে যেটা, গতি এখানে 1400 টাকা হল, গতি 1400 টাকা আর বিক্রি করেছে কিমান 1680 টাকা, গতি এখানে মাইনাস করলে আমার লাভ কিমান হয়েছে 280, গতি পার্সেন্টেজ তো উলিয়াবলে হলে কি করব লাগব 1400 টাকার উপর আমার 280 লাভ আর পার্সেন্টেজ হলে 100 মাল্টিপ্লাই হব, গতি আমার কিমান হব 20% হব। তারপিছত আমার 47 তো দিয়ে আছে কি 47 প্রশ্নটো দিয়া আছে যে 140.75 ইন্টু 0.01 এইটো কাৰ সমান হ'ব, তাৰমানে পূৰণ কৰিব দিছে। আমি আগতে আলোচনা কৰিছিলোঁ যে কি বুলি কয় যে দশমিকৰ যিবিলাক পূৰণ কৰা হয় তেতিয়া কি হয় যে প্ৰথমতে আমি সংখ্যাকেইটাহে পূৰণ কৰি ল'ম, সংখ্যাকেইটা পূৰণ কৰিলে কিমান আছে ইয়াত আমাৰ 140.75 ইন্টু 1 এইটো পূৰণ কৰিলে কিমান ওলাব, এই সংখ্যাটো ওলাব 140.75, এতিয়া আমি দশমিক কেইটা গুণিলে হ'ল কিমানটা আছে 1234, তাৰমানে কি হ'ব 1.4075 কোনটো আছে এইটো আছে, গতি এইটো সহজে আছে। তাৰপিছতো আমাক দিয়া আছে কি চাওক যে 1/4 অফ বার্ডস অফ এ ফ্লক আর এট এ রিভার ব্যাঙ্ক, মানে কোনো এটা জাকৰ কি হৈছে তোমাৰ যে 1/4 কিমান আছে আমাক দিয়া নাই, তাৰে 1/4 কি হৈছে চৰাই কি কৰি আছে নদীৰ পাৰত আছে ৰিভাৰ বেংকত আছে। তাৰপিছত দিয়া আছে কি আৰু 1/5 আৰু যিমান আছিল তাৰ 1/5 মানে পাঁচ ভাগৰ এক ভাগ কি হৈ আছে আৰ ইণ্ডিয়াৰ নেষ্ট, মানে সিহঁতৰ নিজা বাহত বহি আছে। ৰিমেইনিং 22 বাৰ্ডছ আৰ ৱাণ্ডাৰিং ইন চাৰ্চ অফ ফুড, মানে বাকীকেইটা কি কৰি আছে 22 বাৰ্ডছে কি কৰি আছে সিহঁতৰ খাদ্য বিচাৰি মানে ফুৰি আছে। হোৱাট ইজ দ্য নাম্বাৰ অফ বাৰ্ডছ হুইচ আৰ ইণ্ডিয়াৰ নেষ্ট, তেনেহ'লে নেষ্টত কিমানটা আছে বুলি কৈছে। তেতিয়াহ'লে আমি যদি সব মিলি পেলাই ধৰা হ'ল মুঠ যদি চৰাই কিমান হয় এক্স বুলি ধৰি লোৱা হয় তেনেহ'লে বস্তুটো কি হ'ব চাওক যে এক্স বুলি যদি আমি ধৰি লওঁ তেতিয়াহ'লে আমাৰ হৈছে 1/4, মানে 1/4 এক্সৰ 1/4 ইমানকেইটা কি কৰিছে আমাৰ ধৰি লওঁ ৰিভাৰ বেংকত আছে, 1/5 কি আছে আমাৰ সেইটো আমাৰ নেষ্টত আছে, আৰু 22 এইকেইটা সব মিলে আমাৰ কিমান চৰাই আছে এক্স আছে, গতিকে ইমানকেইটা আছে। এইটো আমি যেতিয়া এক্সৰ মান ওলালে কি হ'ব মুঠ চৰাই ওলাই যাব, তেতিয়া আমি কি ওলাব লাগিব 1/5 দিলে ওলাই যাব, গতিকে এইটো কৰা আমাৰ কি কৰা এই দুটা ভগ্নাংশ যদি কি কৰোঁ যোগ কৰি দিয়া হয় কিমান হ'ব x/4 + x/5 + 22 = x, এইটো আমি সমাধান কৰিলে হ'ল যেনেকুৱা কি হ'ব এই দুটাৰ আমি যদি লচাগু লওঁ কিমান 4 and 5 = 20 হ'ব, এইটো আমাৰ কিমান হ'ব 5x + 4x + 22 = x, এইটো 9x/20 + 22 = x। এইবাৰ যদি আমি কি কৰোঁ এই 22 ইফালে ৰাখোঁ এক্স সিফালে লৈ গ'লে কিবা এটা মাইনাছ হ'ব 9x/20, এইবাৰ চাওক এইটোক আমি কি কৰিম লচাগু যদি লোৱা হয় ইফালে কিমান হ'ব আমাৰ 20, ইফালে 20x - 9x হ'ব, 20x - 9x আমাৰ কিমান হ'ব যে ইফালে আমাৰ 9x - কৰিলে 11x/20 হ'ব। এতিয়া চাওক এইখিনিক যদি আমি কি কৰোঁ এইখিনিক যদি আমি চিম্প্লিফাই কৰোঁ কি হ'ব তেনেহ'লে আমাৰ ইফালে চাওক ইফালে আছে আমাৰ 22, সিফালে আছে আমাৰ কি 11x/20, এতিয়া 22 ইফালে যদি বজ্ৰপূৰণ কৰি ইফালে লৈ আহোঁ তেনেহ'লে কিমান থাকিব 22 × 20 ইফালে 11x, এতিয়া যদি আমি কি কৰা হয় এই 11টো তলত লৈ আহোঁ এই এক্সটো কাটি ইফালে যদি 11 বহাই দিয়া হয় তেনেহ'লে কি হ'ব এইটো কাটিলে দুইবাৰ যাব কিমান ওলাল তেনেহ'লে আমাৰ 40x - 40, তেনেহ'লে মুঠ চৰাই কিমান আছিলে আমাৰ 40 আছিলে, মুঠ চৰাই যেতিয়া 40 হ'ব ইয়াৰে কিমান আছে নেষ্টত কিমান আছে নেষ্ট 1/5 এইটো কাটিলে 8, তাৰমানে কি হ'ব ওলাব আমাৰ তেনেহ'লে বাছ আৰ ইন দ্য নেষ্ট, তেনেহ'লে কি ওলাব ওলাব তেনেহ'লে 8 যেতিয়া ওলাব আমাৰ তেতিয়াহ'লে কি 1/5 যেতিয়া নেষ্টত আছে নেষ্টত কিমান হ'ব 8 আনচাৰ শুদ্ধ হ'ব, বুজি পালে চাগে। তাৰপিছত আছে যে
ইন হাউ মেনি ইয়ার্স ডাজ দ্য সাম অফ 1200 বিকামস রুপিস 1800 এট দ্য রেট অফ সিম্পল ইন্টারেস্ট অফ 5% পার এনিয়াম। তার মানে এইটা কি হচ্ছে সরল সুতঙ্ক করব দিছে যে হাউ মেনি ইয়ার্স কিমান বছরত কি হব আমার যে ইমান টাকা 1200 টাকাটো কি হব 1800 টাকা হব কিমান রেটত 5% বছরে যদি 5% কি হয় সুদ হয় সরল সুদ হয় তেনহলে কি হব আমার যে এই 1200 টাকা কি হব কিমান বছরত আমার 1800 টাকা হব। তার মানে আমার সময় উলিয়াব দিছে আমি জানো কি সরল সূত্র সিম্পল ইন্টারেস্ট কি জানো পি আর এন বাই 100। এতিয়া সরল সূত্র হচ্ছে পি মানে হচ্ছে কি আমার মূলধন কিমান আছিল সেয়া আর আর হচ্ছে তোমার সুতর হার এন মানে হচ্ছে তোমার সময় আমার এই এনটো উলিয়াব দিছে। এতিয়া ইয়াতে আমার সুদ কিমান পাইছে 1800 টাকা 1200 টাকা 1800 টাকা হয়েছে তেনহলে সুদ কিমান হয়েছে আমার মাইনাস করে দিয়া কিমান হব 600 টাকা আমার কি হয়েছে সুদ হয়েছে। গতি এই সূত্রটোত আমার কি হব 600 টাকা সমান সমান মূলধন কিমান আছিল 1200 টাকা তারপিছত সুতর হার কিমান আছে 5 তারপিছত সময় আমাক উলিয়াব দিছে তারপিছত তলত দিয়া 100। এতিয়া এই শূন্য এই শূন্য এই শূন্য দুটা কাটি দিয়া তাৰপিছত এতিয়া কি হব তেনেহ'লে ইফালে 600 থাকিল আৰু সিফালে কিমান হ'ল 12 × 5 × n। এতিয়া যেতিয়া আমি কি কৰিম এনটো সিফালে ৰাখিম তেতিয়াহ'লে 600ৰ তলত আহিব 12 × 5 ইফালে কিমান হ'ব আমাৰ এন এইটো উলিয়াব দিছে আমাৰ। এতিয়া চাওক এইটোৰে কাটিলে কিমান বাৰ যাব 12ৰে কাটিলে কিমান বাৰ যাব 5 আৰু 0 এইটোৰে কাটিলে কিমান যাব 10। তাৰমানে কি হ'ব আমাৰ সময় কিমান হ'ব 10 হ'ব 10 বছৰ হ'ব। গতিকে আমাৰ কি হ'ব এ নম্বৰটো শুদ্ধ উত্তৰ হ'ব। তাৰমানে এই এ নম্বৰটো শুদ্ধ উত্তৰ হ'ব। চ' বুজি পালা চাগে। তাৰপিছৰটো আছে কি আমাৰ এতিয়া আমি 15 নম্বৰটো চাওঁ কি কৈছে হাউ মেনি ব্ৰিক্স উইল বি ৰিকুৱাৰ্ড ফৰ এ অল 8 মিটাৰ লং 6 মিটাৰ হাই এণ্ড 22.5 চেণ্টিমিটাৰ ঠিক। তাৰমানে কি কৈছে যে এটা অলৰ কি দি আছে আমাৰ বেৰৰ কি দি আছে দিক দি আছে উচ্চতা দি আছে আৰু বেদ দিয়া আছে। ইফ ইজ ব্ৰিক মিজাৰ্ছ আৰু যদি প্ৰতিত ইটাৰ যদি আমাৰ কি হয় মিজাৰ কি হয় 25 চেণ্টিমিটাৰ × 11.25 চেণ্টিমিটাৰ 26 চেণ্টিমিটাৰ হয় তেনেহ'লে কিমানটা আমাৰ ইটা লাগিব হাউ মেনি ব্ৰিক্স। চ' এইটোৰ আমাৰ কি হ'ব প্ৰথমতে আমি কি কৰিম এই বেৰটোৰ আমাৰ কি দি আছে দিঘ দি আছে কিমান 8 মিটাৰ এইটো আমাৰ কি হ'ব 800 চেণ্টিমিটাৰ। তাৰপিছত হাইটটো দিয়া আছে কিমান আমাৰ 6 মিটাৰ এইটো সমান হ'ব 600 চেণ্টিমিটাৰ আৰু বেদটো দি আছে থিকনেছ যিটো বেদটো দি আছে আমাৰ কিমান এইটো দি আছে আমাৰ 22.5 চেণ্টিমিটাৰ। চ' আমাৰ কি হ'ব বেৰটোৰ আয়তন কিমান হ'ব প্ৰথমতে আমি উলিয়াই লওঁ আয়তন কিমান হ'ব এই তিনিওটা পূৰণ হ'ব 600 চেণ্টিমিটাৰ × কিমান হ'ব 600 চেণ্টিমিটাৰ × 22.5 চেণ্টিমিটাৰ। তাৰমানে আয়তন হ'ব 800 চেণ্টিমিটাৰ × 600 চেণ্টিমিটাৰ × 22.5 চেণ্টিমিটাৰ। আৰু কি হ'ব এটা ইটাৰ আয়তন দি আছে আমাক 25 চেণ্টিমিটাৰ × 11.25 চেণ্টিমিটাৰ × 6 চেণ্টিমিটাৰ। এতিয়া আমাৰ ইটাৰ সংখ্যা উলিয়াবলৈ হ'লে ইটাৰ সংখ্যা কিমানটা লাগিব যে বেৰটোৰ যেতিয়া আমি ইটা ভৰাম তেনেহ'লে মুঠ বেৰটোৰ আমাৰ মুঠ আয়তন লাগিব বেৰটোৰ মুঠ আয়তনক যেতিয়া 800 × 600 × 22.5 এটা ইটাৰ আয়তন হৰণ কৰি দিয়া হ'ব 25 × 11.25 × 6 এটা সংখ্যা ওলাব। গতিকে এইটো আমি যদি হৰণ কৰি যাওঁ 6 এইটো কাটিলে কিমান যাব 100 টাইমছ যাব তাৰপিছত যদি আমি এইটো এইটো কাটি দুইবাৰ যাব তাৰপিছত আমি কি কৰোঁ যদি 25 দি আমি 800ক যদি আমি কাটি দিওঁ কিমানবাৰ যাব চাওক 80ৰ মাজত যাব আমাৰ 3বাৰ 80ৰ মাজত কিমানবাৰ যাব 3বাৰ আৰু কি থাকে 52বাৰ যাব 32বাৰ যাব তাৰমানে কি ওলাব আমাৰ 6400 ইমানটা ইটা সংখ্যা 6400 লাগিব তাৰমানে কিমানটা লাগিব 6400
400 টামা ইটা লাগিব তাৰ পিছত চাওক আমাৰ যে 5 নম্বৰটো কি দি আছে 5 নম্বৰটো দি আছে আমাৰ কি যদি 51 নম্বৰটো দি আছে আমাৰ কি যদি 15 মাইনাস 15 ডিভাইডেড বাই 15 ইনটু 6 ইজ ইকুৱেল টু 100 তেনতে কিলে 100 মান উলিওৱা দিছে তাৰ মানে এটো আমাক কি দিছে সরল কৰিব দিছে সো যেটো আমাৰ বদমাছ রুল আছে হেমটো কইলে হল প্ৰথমতে কি উলাব তেনে হলে আমাৰ এ ডিভিশনৰ কামটো কৰিব লাগিব তেনে হলে 15 মাইনাস 15 ডিভাইডেড বাই 15 ইনটু 6 আছে সো এটা আমি কি কৰিম 15 মাইনাস এটো 15 15 ডিভাইড কৰিলে কিমান 1 হ'ব ইনটু 6 তেনে হলে 15 মাইনাস 6 কিমান উলাব আমাৰ 9 তেতিয়া শুদ্ধ উত্তৰ কোনটো হ'ব আমাৰ এই 9 নম্বৰ 9 টো আনসারটো কি উলাব আমাৰ শুদ্ধ উত্তৰ হ'ব তাৰ পিছত আমি চাওঁ কি 52 নম্বৰ প্ৰশ্নটোত কি দি আছে চাওক যে এইটো এটা কি দিয়া আছে আমাৰ সৰল কথা চিম্প্লিফিকেশ্যন দিয়া আছে যে 3/8 ডিভাইডেড বাই 5/3 মাইনাছ 1/6 তাৰপিছত কি দিয়া আছে প্লাছ 5/8 এইটো কিমান হ'ব তাৰমানে চ' আমি এতিয়া কি কৰিলে হ'ল সৰলীকৰণ কৰিলে হ'ল প্ৰথমতে ব্ৰেকেটৰ কামখিনি কৰিব লাগিব 3/8 ডিভাইডেড বাই এইখিনি আমি কি কৰোঁ লছা গ'লে আমাৰ কিমান 6 হ'ব তাৰপিছত এইটো হ'ব আমাৰ কিমান হ'ব 3 আছে গতিকে ইমান 3 × 2 × 6 2 পাঁচেৰে পূৰণ কৰিব লাগিব মাইনাছ 1 প্লাছ 5/8 তো 3/8 ডিভাইডেড বাই এইটো হ'ব 10 − 1 9/6 প্লাছ 5/8 এতিয়া চাওক 3/8 এতিয়া যেটা আমি পূৰণ দিয়া হ'ব 6 ওপৰত যাব 9 তলত আহিব প্লাছ 5/8 এইটো এটা কাটিলে কিবা 3 বাৰ যাব তাৰপিছত এইটো কাটিলে 2ৰে কাটিলে 3 বাৰ এইটো 2ৰে কাটিলে 4 বাৰ যাব 2ৰে কাটিলে 4 বাৰ যাব এইটো চাওক যদি আমি কি কৰোঁ এইটো 3 দিনে কাটি দিয়া হ'ল তেনেহ'লে কি থাকিলে ইয়াতে 1/4 প্লাছ 5/8 এইটো চাওক লছাগু ল'লে কিমান ওলাব এইট ওলাব এইটো 4 × 2 বাৰ চ' 2 + 5 তেনেহ'লে কিমান হ'ব 7/8 এইখিনিত আমি এইটো চিম্পলিফাই নকৰি 8 ৰাখিলেও হ'ব যিটো এইটোৰ তলত আমাৰ কি আছে 4/8 আছে ইয়াত যদি আমি নাকাটি যদি থৈ দিওঁ তথাপি ইয়াত এইখিনি আমি কৰিব নালাগে গতিকে এনেকৈ কৰিলেও হ'ব এতিয়া 7/8 হ'ব গতিকে এনচাৰ চি নম্বৰটো শুদ্ধ হ'ব তাৰপিছত আমাৰ 53 নম্বৰ প্ৰশ্নটোত কি দি আছে যে দ্য ভেলু অফ এক্স হুইচ মেক্স দ্য ফলোয়িং ষ্টেটমেণ্ট ট্ৰু তাৰমানে কি কৈছে যে এইটো এটা কি কৈছে এক্সৰ ভেলু কিমান হ'লে তাৰমানে এইখিনি শুদ্ধ হ'ব তাৰমানে গতিকে আমাৰ এইখিনি অংক কৰিব লাগে যে প্ৰথমতে ব্ৰেকেটৰ কামখিনি কৰিব লাগিব যে এক্সৰ মান কিমান হ'লে আমাৰ এই লাইনটো শুদ্ধ হ'ব বুলি কৈছে তেতিয়াহ'লে আমি কি কৰোঁ এইখিনি লেখ 11/5 এইখিনি আছে ডিভাইডেড বাই 3/7 × x = 4/3 চ' প্ৰথমতে আমাৰ কাম কি হ'ব ব্ৰেকেটৰ কামবিলাক কৰা এইটো আছে তোমাৰ কি কি দি আছে মিশ্ৰ ভগ্নাংশ অপৰিকৃত কৰিলে তেনেহ'লে কি কিমান ওলাব আমাৰ 33/40 তাৰপিছত ইনটু 11/5 ডিভাইডেড বাই কি হ'ব 3x/7 ইফালে কিমান আছে 4/3 এই 11 কাটি দিয়া 5 কাটিলে 8 বাৰ তেনেহ'লে কি কিমান ওলাল আমাৰ ইয়াতে 8 ওলাল 8 তাৰপিছত চোৱা এইটো ডিভাইডেড বাই 3x/7 = 4/3 এতিয়া যদি আমি এইটো কি কৰোঁ ইনটু কৰি দিওঁ পূৰণ কৰি দিওঁ এইটো উলিয়াই 7 ওপৰ ফালে যাব তলত আহিব 3x 4/3 এইটো চাওক কি হ'ব তেনেহ'লে আমাৰ এই দুটা যেতিয়া আমি কি কৰিম ওপৰত গ'লে 8 × 7 তলত হ'ল আমাৰ 3x ইফালে 4/3 এতিয়া চাওক যদি আমি এইটো কি কৰোঁ ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ তাৰমানে 8 × 7 × 3 লৈ আহোঁ আৰু সিফালে লৈ গ'লে 4 × 3x হ'ব এবাৰ চাওক যদি আমি এক্সটো সিফালে ৰাখি বাকীখিনি ইফালে আনো তেনেহ'লে কি হ'ব 4 × 3 ইফালে থাকিব আমাৰ এক্স থাকিব এইবাৰ চাওক 3 কাটি দিয়া এইটো কাটিলে 2 বাৰ তেনেহ'লে কিমান ওলাল 14 এই এক্স কিমান হ'ব লাগিব 14 হ'ব লাগিব তেতিয়া শুদ্ধ হ'ব তাৰমানে কোনটো শুদ্ধ হ'ব আমাৰ তেনেহ'লে বি নম্বৰটো শুদ্ধ হ'ব তাৰপিছততো দিয়া আছে আমাৰ কিমান যে 54 নম্বৰ প্ৰশ্ন কি দি আছে চাওক যে
175 মানে 175 গ্রামর 10% অর 5% কি মান হবো, তার মানে এটু লেব দিছে যে 170 গ্রামর 10% অর কি মান উলাব দিছে, র মানে পূরণ 5%। তেনহলে সক আমি কি করিব লাগিব, 175 10% মানে কি মান 10/100 ইনটু 5% মানে 5/100, এখিনি পূরণ কইলে হল, এটো এটো কাটি দিলু, তার পিছত আমার কি মান হয়, এটো কাটি দিয়া 5 কাটিলে কি মান বার যাব, এটো আমার 2 বার যাব, এখিনি এতে আমি কি করু একলগ করে দিও, এটো না কাটিলেও হবো, আছে কাটিলে যদি কাটিলে 175 তলত কি মান হল আমার 2 × 100 হল। এতিয়া চাওক আমি কি করো, এটো চাওক আমি দুয়ে ভাগ করলে হল 175, 8 বার দিলে 16, তারপর কি হবো 157, 14 1 থাকিল পয়েন্ট দিয়ে, এইটো কি মান হল 5 বার দিলে কি মান হবো 10 হবো, তার মানে কি ওলাল আমার যে 87.5, আর তলত কি আছে আমার একটা 100 আছে, তার মানে আর কি হবো আর দশমিক দুই ঘর ফেলে আহি যাব, তার মানে কি ইয়াত হবো দশমিক 0.875, এইটো শুদ্ধ উত্তর হবো, এ সি নম্বরটো কি হবো আমার শুদ্ধ উত্তর হবো। তার পিছত দিয়ে আছে কি আমার যে হুইচ অফ দ্য ফ্লোয়িং ইজ নট ইকুয়াল টু 25, তার মানে তলৰ কোণটো 25ৰ সমান নহয় বুলি কৈছে, ইজ নট ইকুয়াল টু 25। এতিয়া আমি চাব লাগিব, এইটো চাওক কি ব্ৰেকেটৰ কামটো আগত কৰিলে মুখে মুখে পাৰিবা, চোৱা এইটোত কিমান ওলায় আমাৰ যে 4ৰে যেতিয়া 100 ভাগ দিয়া হ'ব কিমান ওলাব 25 ওলাব, গতিকে 50 - 25 কিমান ওলাব 25, চ' এইটোও নহয়। তাৰপিছতো চোৱা এইটোত কিমান দি আছে, যেতিয়া 20ক 4ৰে ভাগ দিয়া হ'ব কিমান ওলাব, তেনেহ'লে 5, এইটো 25 হয়, এইটোও নহ'ব। তাৰপিছত দি আছে এইটোত দি আছে আমাৰ কিমান 10 প্লাছ, এইটো পূৰণ কৰিলে কিমান ওলাব 10 ওলাব প্লাছ 5, এইটো কিমান হৈ যায় আমাৰ 25 হৈ যাব, এইটোও নহয়। এবাৰ চোৱা 24 + 2 × 24 + 2 × 2 কিমান হয় 26, চোৱা এইটো কি হয় 25ৰ সমান নহয়, তাৰ মানে কি হ'ব ডি নম্বৰটো আমাৰ কি হ'ব শুদ্ধ হ'ব। তাৰপিছতো আমাক দি আছে চোৱা কি দি আছে যে এ স্কুৱাৰ এণ্ড এ ৰেক্টেংগল হেভ দ্য চেম পেৰিমিটাৰ, তাৰ মানে দি আছে কি যে পেৰিমিটাৰ মানে কি হৈছে আমাৰ পৰিসীমা, তাৰ মানে এটা বৰ্গ আৰু এটা আয়তৰ কি আছে দুয়োটাৰে কি আমাৰ পৰিসীমা সমান সমান, ইফ দ্য ছাইড অফ দ্য স্কুৱাৰ ইজ 16 মিটাৰ এণ্ড দ্য লেংথ অফ দ্য ৰেক্টেংগল ইজ 18 মিটাৰ দ্য ব্ৰেথ অফ দ্য ৰেক্টেংগল, তাৰ মানে যদি বৰ্গটোৰ বাহুৰ দৈৰ্ঘ্য আমাৰ 16 মিটাৰ দিয়া থাকে আৰু আয়তটোৰ যদি দৈৰ্ঘ্য আমাৰ কি দিয়া আছে 18 মিটাৰ দিয়া থাকে, তেনেহ'লে আয়তটোৰ কি উলিয়াব লাগে আমাৰ বহল উলিয়াব লাগে, ব্ৰেথ উলিয়াব লাগে। এতিয়া চাওক আমাৰ কি আছে যে বৰ্গটোৰ পেৰিমিটাৰ অফ স্কুৱাৰ, বৰ্গটোৰ যিটো আমাৰ পৰিসীমা আৰু পেৰিমিটাৰ অফ ৰেক্টেংগল, তাৰমানে দুয়োটাৰে কি আছে পৰিসীমা সমান সমান দিয়া আছে। এতিয়া আমি কি জানো যে বৰ্গৰ পৰিসীমা কি যে 4 × l আৰু এইটো হৈছে কি আমাৰ যে 2 × l + b, তাৰমানে দৈৰ্ঘ্য প্লাছ প্ৰস্থ। এবাৰ আমাৰ কি দিয়া আছে বৰ্গটোৰ যেতিয়া আমাৰ কি দিয়া আছে দৈৰ্ঘ্য দিয়া আছে 4 × কিমান দিয়া আছে 16, আৰু ইফালে আয়তটোৰ দৈৰ্ঘ্য কিমান দিয়া আছে আমাৰ 18 প্লাছ বিটোতো আমাক দিয়া নাই, তেতিয়াহ'লে ইয়াৰ পৰা আমি কি কৰিব পাৰোঁ চোৱা, এইখিনি থাকিলে 2 ইয়াত পূৰণ হৈ আছে, ইফালে লৈ আহিলে কি হ'ব হৰণ হৈ যাব 4 × 16, 2 দিয়ে হৰণ কৰি দিয়া ইফালে কি থাকিব 18 + b, এতিয়া চোৱা 2 দিয়ে হৰণ কৰিলে কিমান ওলাব, এইটো কাটি দিলে চোৱা 2 কাটিলে কিমান ওলায় 32 = 18 + b, তাৰমানে এইবাৰ চোৱা কি ওলাল বি সমান হ'ব, ব্ৰেথটো কিমান হ'ব 32 - 18 = b, তাৰ মানে 14 ওলাব আমাৰ কি 14 ওলাব ব্ৰেথ, 14 ওলাব ব্ৰেথ, এইটো শুদ্ধ উত্তৰ হ'ব। গতিকে তাৰপিছত আহ 57 নম্বৰ প্ৰশ্ন, এ পাৰ্ক ইজ 1500 মিটাৰ লং এণ্ড 750 ৱাইড, তাৰমানে কি আছে এটা পাৰ্কৰ দৈৰ্ঘ্য দিয়া আছে আমাৰ 1500 দীঘল আৰু কি আছে 750 বহল, এইটো হৈছে 750 বহল দিয়া আছে। এ চাইক্লিষ্ট হেজ টেক টু 4 ৰাউণ্ডছ অফ দিছ পাৰ্ক,
ইয়াত কি কেই পাক দিছে সাইক্লিষ্ট এজনে সাইকেল আরোহী এজনে চারি পাক দিছে চারি পাক দিলে হাউ মেনি টাইমস উইল বি টেক এট দ্য স্পীড অফ 4.5 কিলোমিটার পার আওয়ার তার মানে কি করেছে যে এইটো এটা আমার কি দিয়ে আছে এটা পার্ক আছে আয়ত আকৃতির পার্ক দিয়ে আছে পার্কটো কি আছে আমার দৈর্ঘ্য দিয়ে আছে কিমান 1500 মিটার আর ব্রেথটো দিয়ে আছে কিমান আমার যে 750 মিটার তেনহলে এই আয়তটোর আমার পরিসীমা কিমান ওলাব পরিসীমা ওলাব আমার কিমান 1500 প্লাস 750 সো এইটো আমার কিমান ওলাব 2×15 প্লাস করলে কিমান ওলাব 50 আর 22 সো ইমান ওলালে এটা আমি যদি পূরণ করে দিও তাহলে কিমান ওলাব 001 থাকিল 45 ইমান মিটার এইটো আমার কিমান ওলাল তিনটা শূন্য হব কিমান ওলাইছে আমার ইমান মিটার ওলাইছে এটা মোট দৈর্ঘ্যটো হয়ে যাব ডিস্টেন্সটো কিমান হয়ে যাব চারি পাক যেহেতু দিছে তেনহলে কিমান হল 4500 লগত ইমান মিটার হব পূরণ করে দিলে কিমান হব চারি পাঁচ গুণ 20 দুই থাকিল চারি চার গুণ 16 17 18 তার মানে 18,000 মিটার তার মানে কিমান হল 18 কিলোমিটার সো 18 কিলোমিটার হল মোট দৈর্ঘ্য আমি জানো কি যে দৈর্ঘ্য মানে দূরত্ব ফিজিক্যাল টু বেগ ইনটু সময় এইটো দিছে আমাক দিছে কি ওলাব দিছে যে টাইম কিমান লাগিব সময় কিমান লাগিব সময় উলিয়াবলৈ হ'লে কি কৰিব আমি মোট দূরত্বক আমি বেগেৰে হৰণ কৰিব লাগিব তাৰ মানে মোট দূরত্ব কি কৰিব লাগিব আমাৰ বেগ যিটো আছে এই ডিষ্টেন্স বেগেৰে হৰণ কৰিব লাগিব তাৰ মানে কিমান ওলাব দূরত্ব মানে কিমান হ'ব 18 কিলোমিটাৰ আৰু বেগটো দি আছে 4.5 কিলোমিটাৰ পাৰ আৱাৰ সো এইটো চাওক এইটো শূন্যটো আমি ওপৰফালে লৈ গ'লে কিমান 180 হ'ব তলত কিমান হ'ব আমাৰ 45 ইমান লাগিব ঘণ্টা লাগিব এতিয়া চাওক এইখিনি আমি যদি উলিয়াও কিমান হ'ব 9ৰে কাটিলে 5 বাৰ যাব এইটো 9ৰে কাটিলে 20 বাৰ যাব তাৰপিছততো আৰু যদি চাওঁ আমি 5 যদি 20 মাজত কিমান হ'ব 4 বাৰ যাব তাৰমানে কিমান ওলাব আমাৰ 4 ঘণ্টা লাগিব 4 ঘণ্টা সময় লাগিব শুদ্ধ উত্তৰটো কোনটো হ'ব আমাৰ ডি নম্বৰটো শুদ্ধ উত্তৰ হ'ব তাৰপিছতো দিয়া আছে আমাৰ কিমান 58 নম্বৰ প্ৰশ্নটো দিয়া আছে কি চোৱা যে দ্য প্ৰাইম ফেক্টৰাইজেশ্যন অফ 640 তাৰমানে মৌলিক উৎপাদক আমি কি দুটা নিয়মত উলিয়াব পাৰোঁ গতিকে আমি মৌলিক উৎপাদক যদি এটা 30 মেথড আছে সেইটো যদি উলিয়াওঁ কিমান আছে 64 দিছে যিহেতু আমাৰ সময় কম যিটোত আমাৰ সময় কম লাগিব সঠিকটো চাওক 640 আছে ইয়াক যদি শূন্য থকা হয় তেনেহ'লে প্ৰথমতে আমি 64 আৰু ইফালে 10টো ব্লেক কৰি লৈ যাম এতিয়া চাওক এইটোক যদি আমি ভাঙি দিওঁ 232 আৰু এইটোক ভাঙিলে 216 এইটোক ভাঙিলে কিমান ওলাব আমাৰ 28 এইটোক ভাঙিলে 24 আৰু এইটো ভাঙিলে 22 তাৰপিছত এইটোক ভাঙি দিলে কিমান হ'ব 25 তেনেহ'লে চাওক 1 2 3 4 5 6 7 টু কেইটা ওলাইছে 7টা ওলাইছে 5 এটা সো এইটো কোনটো হ'ব তেনেহ'লে 1 2 3 4 5 6 7 এই ডি নম্বৰটো হ'ব এইটো আমাৰ কি সঠিক 30 মেথডটো কি হ'ব আমাৰ সহজ হ'ব এই কাৰণে এইটো কৰিছোঁ আৰু তোমালোকে কি উৎপাদক উলিয়াও কৰিব পাৰা চুটি নিয়মেৰে এনেকৈ কৰিলেও কৰিব পাৰা যেনেকৈ টু ডি হৰণ দিলে কিমান ওলাব 32 0 তাৰপিছত এনেকৈ দিলে হ'ব ওলাব এনেকৈ ওলাব গৈ থাকিব 80 তাৰপিছত টু দিলে কিমান ওলাব 40 তাৰপিছত টু দিলে 20 তাৰপিছত টু দিলে কিমান ওলাব 10 টু দিলে 5 এনেকৈ ওলাব পৰা যোনটো তোমাৰ কি হয় সহজ হয় সেইটো নিয়ম এপ্লাই কৰিলে য'ত আমি সময় কম লাগিব যিহেতু আমাৰ সময় সীমিত দিয়া থাকিব গতিকে আমি যোনটো ট্ৰিকত আমাৰ কি ওলাব সহজে পাৰিবা সেইটো কৰিলে হ'ল তাৰপিছততো হৈছে আমাৰ কি 59 প্ৰশ্ন নম্বৰটো হৈছে কি যে ফাইণ্ড দ্য এপ্ৰক্সিমেট ৰিজাল্ট অফ দ্য ফ্ল'য়িং এক্সপ্ৰেছন মানে আসন্ন মান উলিয়াব দিছে ইন হোল নম্বৰ মানে পূৰ্ণ সংখ্যাত মানে এইকেইটাৰ কি কয় আসন্ন মান উলিয়াব লাগে পূৰ্ণ যিটো আমাৰ দিছে পূৰ্ণ সংখ্যাত আসন্ন মান উলিয়াব দিছে গতিকে আমাৰ প্ৰথমতে আমি কি কৰি লওঁ এইটো দিছে আসন্ন মান লওঁতে আমি যদি পাঁচতকৈ ডাঙৰ হয় তেতিয়াহ'লে আমি হোল নম্বৰ এটা ধৰি ল'ম তেনেকৈ চাওক 49.6 আছে এইটোক আমি কি ধৰি ল'ম 50 ধৰি ল'ম তাৰপিছত 10.2 দি আছে গতিকে 10.2 আছে গতিকে এইটো 10 ধৰি ল'ম তাৰপিছত হৈছে 7.1 7 ধৰি ল'ম 29.7 আছে এইটো কি হ'ব
30 হব, তারপর 5.1 এটা 5 হব ইনটু 20.1 মানে 22, এটা করে সহজ হয়ে যাব, এটা কি হব 500 মাইনাস 210 মাইনাস কি হব, এটা 100 হবে। এটা সব 500 মাইনাস এটা কি ওলাব 310, কি এটা সব 500 বা 300 মাইনাস করলে কি ওলায় 190, সো 190 মানে ডি নম্বরটো শুদ্ধ উত্তর। তারপিছত আমি কি যে 60 নম্বর প্রশ্নটো দিছে কি চোৱা যে উই রিচ আওয়ার ডেস্টিনেশন এট 2:45 PM আফটার ট্রেভেলিং ফর 4.5 আওয়ার, তার মানে কি কৈছে আমি এটা ট্রেভেলিং করে কি করেছো যে কেটা বাজাত উপস্থিত হয়েছে আমি 2:45 PM দিয়ে আছে, পিএম মানে আবেলি, এইটুক যদি আমি 24 আওয়ার যেটো ক্লক আছে সেইটোত যদি লৈ যাও এইটোত কিমান আওয়ার্স হবো, তেনে ইয়ার লগত 12+ হবো, 12+ কইলে কিমান 14 আওয়ার্স 45 মিনিট হবো। হ্যাঁ, আর আমি কিমান সময় পিছত গৈ পাইছো আফটার ট্রেভেলিং ইমান আওয়ার্স, ট্রেভেলিং কিমান করেছো আমি 4.5 আওয়ার্স, বুঝলি, 4 আওয়ার্স, হাফ আওয়ার্স মিনস 30 মিনিট, সো মাইনাস করে দিয়ে কিমান হলো 10 আওয়ার্স, এইট কিমান 15 মিনিট, 10 আওয়ার্স 15 মিনিট, 12তকৈ তলত আছে, তার মানে কি হবো 10:15 এটা AM হয়ে যাবে, এটা 10:15 AM হয়ে যাবে, তেনহলে কোনটো শুদ্ধ উত্তর হবো 10:15 AM মানে এই সি নম্বরটো উত্তর হবো। আশা করো ছাত্র ছাত্রী সকল প্রশ্নসমূহ ভালদরে বুঝি পাইছা, আর যদি বুঝাত কিবা অসুবিধা হয়েছে তেনহলে মোর কমেন্ট বক্সত মেনশন করিব, মই বুঝা দিবলৈ যত্ন করি।